গৌরব গগৈ প্রার্থিত্বর পক্ষত অখিল গগৈ যোরহাটত অখিল গগৈ বিচাৰিছে গৌরব গগৈক লোকসভা নির্বাচনের পূর্বে আরম্ভ গণজাগরণ যাত্রা কাজিরঙা অথবা নগাঁও নহয় যোরহাটত গৌরব গগৈ প্রার্থী হওয়াটো বিচাৰিছে অখিল গগৈয়ে স্পষ্টকৈ এই দাবী রাজ্য দলের সভাপতি তথা শিবসাগরের বিধায়ক অখিল গগৈ আজিৰে পৰা ৰংঘৰৰ বাকৰিৰ পৰা আৰম্ভ হোৱা ৰাজ্য দলৰ গণজাগৰণ যাত্ৰাত অংশ লৈ অখিল গগৈ মন্তব্য আমি যোৰহাটত প্ৰাৰ্থী ৰূপে বিচাৰিছোঁ গৌৰৱ গগৈ গৌৰৱ গগৈ প্ৰাৰ্থিত্ব নিদিলে বিজেপিক সহায় কৰা হ'ব হ'ল যে যদি সঁচাকৈ অসমৰ ৰাজনৈতিক পথ পৰিৱৰ্তন কৰিব লাগে অসমত যদি সঁচা সঁচিকৈ জনতাৰ ৰাজনৈতিক জাগৰণ কৰিব লাগে তেতিয়াহলে আমি এনেকুৱা কেন্ডিডেট এনেকুৱা ঠাইত দিব লাগিব যি প্ৰকৃত অৰ্থত সেই ঠাইত জিকিব পাৰিব আজি যোৰহাট লোকসভা সমষ্টিত যদি গৌৰৱ গগৈ বা আমাৰ ৰাইজৰ দলে প্ৰতিদ্বন্দ্বিতা কৰিলোঁ হেতেন আমিতো এতিয়া নকৰোঁ কিন্তু যদি কৰিলোঁ হেতেন তেতিয়াহ'লে আমি নিশ্চিতভাৱে ইয়াতে জয়ী হ'ব পাৰিম আজি যোৰহাট লোকসভা সমষ্টিত যদি গৌৰৱ গগৈক প্ৰাৰ্থিত্ব নিদি আন কাৰোবাক ইয়াত আনি বহুৱাই দিয়ে তেতিয়াহ'লে কিন্তু আমি বিজেপি দলকে সহায় কৰা হ'ব গতিকে আজিৰ দিনটোত সেইকাৰণে আমি অতি স্পষ্টকৈ ক'ব খোজোঁ যে যোৰহাট লোকসভা সমষ্টিটো আমি ৰাইজৰ দলে এৰি দিয়াৰ পাছত ইয়াত গৌৰৱ গগৈক আমি প্ৰাৰ্থিত্ব দিয়াটো বিচাৰোঁ আৰু যদিহে গৌৰৱ গগৈক ইয়াত কংগ্ৰেছ দলে প্ৰাৰ্থিত্ব প্ৰদান কৰে তেতিয়াহ'লে গৌৰৱ গগৈক জয়ী কৰাৰ কাৰণে ৰাইজৰ দলে যি কাম কৰিব লাগে সমস্ত কাম কৰিবলৈ প্ৰস্তুত আছোঁ জনজাগৰণ যাত্ৰাৰ প্ৰাক মুহূৰ্তত অখিল গগৈয়ে ক'লে ৰাইজৰ দল ওলাইছে ৰাইজৰ মাজলৈ ৰাইজ হ'ব শিক্ষক আমি ছাত্ৰ চৰকাৰৰ এই যি অকমান্যতা সেই অকমান্যতা ৰাইজৰ মাজলৈ লৈ যাবৰ কাৰণে আৰু ৰাইজে এনেকুৱা পৰিস্থিতিত কিনো ভাবি আছে সেই কথাৰ সম্ভেদ ল'বৰ কাৰণে এনেকুৱা অত্যন্ত সংকটপূৰ্ণ অৱস্থাত ৰাইজে কেনেকুৱা ধৰণৰ পথ আমি লোৱাটো বিচাৰে তাৰ এটা শিক্ষা ল'বৰ কাৰণে ৰাইজক শিক্ষক হিচাপে লৈ আমি ছাত্ৰ হিচাপে ৰাইজৰ মাজলৈ গৈ ৰাইজৰ পৰা শিকি আমি এবাৰ ৰাইজকে ঐক্যবদ্ধ কৰি আমাৰ সমাজখনক আমাৰ দেশখনক আমাৰ ৰাজ্যখনক কেনেকৈ বচাব পাৰোঁ আৰু কেনেকৈ অসমক আমি আগুৱাই লৈ যাব পাৰোঁ তাৰ শিক্ষা ল'বৰ কাৰণে আমি এই ঐতিহাসিক যাত্ৰা ৰাইজৰ মাজলৈ ৰাইজৰ দল নামৰ এই ঐতিহাসিক জনজাগৰণ যাত্ৰা আৰম্ভ কৰিছোঁ এই যাত্ৰাত ৰাইজৰ দলে চেষ্টা কৰিব প্ৰতিখন গাঁও প্ৰতিখন পঞ্চায়ত ভ্ৰমণ কৰিবলৈ কেনেকৈ আগবাঢ়িব ৰাইজৰ দলৰ গণজাগৰণ যাত্ৰা সেয়াও সদৰি কৰিলে অখিল গগৈয়ে ঐতিহাসিক ৰংঘৰৰ বাকৰিৰ পৰা এই অভিযান আৰম্ভ কৰিছোঁ আমি এদিনত এটা পঞ্চায়ত পাৰিলে সম্ভৱ হ'লে ঘূৰিম নহ'লে এদিনত দুদিনত এটা পঞ্চায়ত ঘূৰিম প্ৰতিখন গাঁৱত এবাৰ এবাৰকৈ খোজ দিম প্ৰতিখন গাঁৱৰ মানুহৰ লগত এবাৰ এবাৰ আমি কথা পাতিম আৰু সন্ধিয়া এটা পঞ্চায়তৰ ৰাইজৰ লগত একেলগতে আমি আড্ডা দিম কথা পাতিম যে কেনেকৈ অসমখন সঁচাকৈ ভাৰতবৰ্ষখন সঁচাকৈ আমি এই সংকটৰ পৰা বচাব পাৰোঁ আৰু কেনেকৈ আমি আমাৰ ৰাজ্যখনক ভাৰতবৰ্ষৰ ভিতৰতে নহয় পৃথিৱীৰ ভিতৰতে এখন উন্নত ৰাজ্যৰূপে গঢ়িবৰ কাৰণে আমি কি কাম কৰিব লাগিব লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাৰ পৰা ৰাইজৰ দল বিৰত থাকিব বুলি কৰা ৰাজহুৱা ঘোষণাৰ পাছত নিৰ্বাচনৰ পূৰ্বে দলটোৱে গ্ৰহণ কৰিছে এই দীঘলীয়া জনজাগৰণ যাত্ৰা কাৰ্যসূচী ৰাজ্য দলৰ এই কাৰ্যসূচীৰ প্ৰতি ৰাইজে কিদৰে সঁহাৰি দিয়ে সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট